এবাৰ প্ৰেমত পৰি চাবাচোন। বাস্তৱ প্ৰজ্ঞাৰ কথাৰে আবৃত্তি নৱমী বৰুৱা। হয় শুনাচোন, এবাৰ তুমি মোৰ প্ৰেমত পৰি চাবাচোন। তোমাক মোৰ বুকুৰ নিভাঁজ মৰম দিব বিচাৰোঁ। মোৰ ভালপোৱাক বিশ্বাস কৰিব পাৰিবানে? বাৰে বাৰে শুৱলা কণ্ঠৰ তোমাৰ মিঠা মিঠা কথাবোৰত প্ৰেমত পৰো জানানে? সেয়েহে আজি মন যায় মন যায় মোৰ প্ৰেমৰ মন্দিৰত তোমাক পূজাৰ প্ৰতিমা হিচাপে স্থাপন কৰিবলৈ। কিন্তু চোৱাচোন, আজি যে মোৰ সাহসেই নাই তোমাৰ লগত থাকি কাষত ৰৈ চকুত চকু থৈ ভাল পাওঁ বুলি কৈ দিবলৈ। নাজানো এয়া মোৰ লাজ নে প্ৰতাৰণাৰ ভয়। বুজিব পৰা নাই সপোন মনৰ অস্থিৰ ভাৱবোৰ। জানানে, সিদিনাই মই তোমাৰ প্ৰেমত পৰিছিলোঁ। মোৰ ভাল পোৱাৰ প্ৰথম অনুভূতি জাগিছিল যিদিনা তোমাক দেখি মই ফাগুনৰ শিমলু ফুলাৰ দৰে উৰি ফুৰিছিলোঁ মন সাগৰত। প্ৰেমৰ অনুভূতিৰ প্ৰথম জাক বতাহে বাৰুকৈ মোৰ হৃদয়ত স্পৰ্শ কৰিছিল। তুমি বাৰু মোৰ কবিতাৰ শব্দবোৰৰ মাজত তোমাৰ প্ৰতি থকা প্ৰেম, অভিমান, মৰম এইবোৰ বুজি নোপোৱা নেকি? নিসংগতাৰ অন্ধকাৰতো তোমাৰ প্ৰতি থকা ভালপোৱাই মোৰ সংগী হয়। আজি মাথো তুমি মোৰ সকলো, মোৰ সপোন, মোৰ দিঠ, সকলোতে মাথো তোমাৰ আৰু মোৰ মিলন ছবি। এবাৰ ভাবি চাবাচোন, মোৰ দৰে প্ৰেমত পৰি চাবলৈ।